গৰিমা বৌৱে ল'লে সিদ্ধান্ত জুবিন গাৰ্গৰ পত্নী গৰিমা বৌৱে ল'লে সিদ্ধান্ত আচলতে এই সিদ্ধান্তটো কি সিদ্ধান্ত আপোনালোকে গম পাব আপোনালোকে জানিবলৈ পাব গৰিমা বৌৱে লোৱা এই সিদ্ধান্তটোনো কি আপোনালোকে জানিবলৈ পাব গম পাব গৰিমা বৌৱে লোৱা এই সিদ্ধান্তটোৰ কথা বহুতে কৈ আছিল তো আপোনালোকে জানিবলৈ পাব তাৰ আগতে মই দুটামান কথা কৈ ল'ব বিচাৰিছোঁ ছ'চিয়েল মিডিয়াত আপোনালোকে এই বস্তুখিনি দেখিছিল অতিকৈ দুখৰ কথা বহুত বেয়া লগা কথা মই আগতীয়াকৈ সেই কথাকেইটাক কৈ লৈছোঁ আৰু আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আপোনালোকে গম পাব ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাই থাকিলে গম পাব গৰিমা বৌৱে লোৱা সিদ্ধান্তটো কি জানিবলৈ পাব যদি আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা যদি শেষলৈকে চাই নাথাকে আপোনালোকে গম নাপাব গৰিমা বৌৱে লোৱা সিদ্ধান্তটোনো কি আপোনালোকে গম নাপাব সেইটো কাৰণে আপোনালোকক অনুৰোধ কৰিছোঁ ভিডিঅ'টো এৰি নিদিব ভিডিঅ'টো শেষৰ ফালে মই কৈ দিম গৰিমা বৌৱে লোৱা সিদ্ধান্তটোনো কি আপোনালোকে গম পাব তাৰ আগতে মই এই কথাকেইটা কৈ লৈছোঁ গৰিমা বৌ চাদৰ মেখেলা গৰিমা বৌক লৈ মেকআপ হিৰত সেন্দু আৰু লগতে ফেচবুক লাইভ আহি সিদ্ধাৰ্থৰ কথা কোৱাক লৈ বহুত সমালোচনা কৰিল গৰিমা বৌক সমালোচনা কৰি থকা সৰকা কৰিলে আৰু এই ভিডিঅ'টো মই সেইটো কাৰণে বনাইছোঁ যোনসকল লোকে গৰিমা বৌক থকা সৰকা কৰিছিল সেই লোকসকলক উদ্দেশ্যি বনাইছোঁ হাঁ আপোনালোকে গৰিমা বৌক বহুতো সমালোচনা কৰিল বহুতো ট্ৰল কৰিল থকা সৰকা কৰিল হাঁ আপোনালোকে ভিডিঅ'টো ভালদৰে মন দি চাব মই প্ৰথম চাদৰ মেখেলা যোগ লৈ যি সমালোচনা কৰিছিল মই চাদৰ মেখেলা যোগ লৈ মই কথাটো ক'ব বিচাৰিছোঁ আপোনালোকে যেন বাৰে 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 গৰিমা বৌৱে পিন্ধি থকা চাদৰ মেখেলা কেইযোৰক লৈ আপোনালোকে যেন সমালোচনা কৰিল আৰু লগতে মেকআপ হা যি মেকআপ নিজকে যি সজাই লৈছিল যে সেই মেকআপ আৰু চাদৰ মেখেলাক লৈ যি যি সমালোচনা কৰিছিল আপোনালোকক কৈছোঁ আপোনালোকে হে যোনটো আপোনালোকৰ যি বিবেক আপোনালোকৰ বিবেকে এইটোৱে ভাবিব লাগে নেকি আপোনালোকৰ মতে তাৰমানে গৰিমা বৈয়ে কান্দি কাটি একদম বেহু চৈ হস্পিটেলাইচিছ হ'ব লাগিছিল মাটিত বাগৰি দিব লাগিছিল তেনেকুৱা হ'ব লাগিছিল ন তহঁতৰ মতে নহ'ল যেন সেইটো কাৰণে তহঁতি জ্বলিছ মই কৈ দিছোঁ শুনক গৰিমা বৌৱে জুবিন দাক শেষ বাৰৰ বাবে শ্ৰদ্ধাঞ্জলি জনাব শেষ বাৰৰ বাবে লগ পাব বিদায় দিব আৰু সেই ক্ষণত গৰিমা বৌৱে কি লেতেৰা পেতেৰা নিজকে লেতেৰি হৈ জুবিনদাক কি শ্ৰদ্ধাঞ্জলি জনাব নেকি তহঁতি সমালোচনা কৰিছিল তহঁতকে কৈছোঁ মই লেতেৰা পেতেৰাকে গৈ জুবিনদাক শ্ৰদ্ধাঞ্জলি শেষ বিদায় দিব নেকি তহঁতৰ মতে গৰিমা বৌ বেহু চজাব লাগিছিল হস্পিটেলাইচিছ হ'ব লাগিছিল অসুস্থ হৈ যাব লাগিছিল তহঁতৰ মতে সেই সেইকেইটা নহ'ল যেন সেইকাৰণে ধৰি জ্বলিছ গৰিমা বৌ কাৰ পত্নী আমাৰ নৱ প্ৰজন্মৰ সাৰ্থপ ভগৱানৰ পত্নী আৰু গৰিমা বৌ গাত ইমানেই শক্তি আছে আৰু ভগৱানে ইমানে শক্তি দিছে নিজকে চম্ভালি ল'বলৈ আৰু সেই দুখৰ লগত যুঁজিব পৰাকৈ ভগৱানে শক্তি দিছে তহঁতৰ নিচিনা এৰাগেৰা তহঁতৰ নিচিনা তহঁতৰ নিচিনা বুলি ভাবিছা নেকি গৰিমা বৌক তহঁতৰ নিচিনা বুলি ভাবিছা নেকি গৰিমা বৌ হ'ল ভগৱানৰ পত্নী আৰু তহঁতে ভগৱানৰ পত্নীক আঙুলি উঠালি ভগৱানৰ পত্নীক সমালোচনা কৰিলি এতিয়া আহিছোঁ মই হিৰ সেন্দুৰক যি হিৰ সেন্দুৰক লৈও যি সমালোচনা কৰিল গৰিমা বৌ সেইটো নিজৰ লাইফ গৰিমা বৌৱে কেতিয়া কি পিন্ধিব কি কৰিব হিৰত সেন্দুৰ ফুট লৈ থাকিব নে নাথাকে সেইটো নিজৰ পাৰ্চনেল কথা আপোনালোকে যেন বাৰে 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 হিৰৰ সেন্দুৰৰ কথা কৈ আছে হা মানুহজন মৰিলে বা ঢুকালে নোহোৱা হৈ গ'লে হিৰৰ সেন্দুৰ মচিব লাগে কৈ আছে মাইকী মানুহৰ ক্ষেত্ৰতহে যেন এই ৰুল ৰেগুলেশ্যনখিনি আছে পুৰুষৰ ক্ষেত্ৰত যেন নাই এইটোৰ ওপৰত আপোনালোকে কি ক'ব পুৰুষজনৰ পত্নীগৰাকী যেতিয়া মৃত্যু হ'ব তেতিয়া পুৰুষজনে কি সলায় কি চেঞ্জ কৰে যেন মোৰ এগৰাকী পত্নী আছিল মোৰ পত্নীগৰাকী মৃত্যু হ'ল এইটো কি চেঞ্জ কৰে পুৰুষজনে আপোনালোকে মোক উত্তৰ দিবচোন অঁ মহিলাজনীয়ে মানে চব চেঞ্জ কৰিব লাগিব চাদৰ মেখেলা হা ৰঙীল সাজ পিন্ধিব নোৱাৰিব বগা সাজ পিন্ধিব লাগিব হিৰৰ সেন্দু মোহাৰিব লাগিব এইখিনি মানে মহিলাজনীৰ ক্ষেত্ৰত এইখিনি ৰুল ৰেগুলেশ্যন পূৰা লাগে তাৰমানে পুৰুষজনৰ ক্ষেত্ৰত নহ'লেও হৈ যায় নেকি উত্তৰ দিয়ক উত্তৰ দিয়ক ইমিডিয়েট উত্তৰ দিয়ক মই আপোনালোকৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ উত্তৰ দিয়ক গৰিমা বৌৱে হিৰত সেন্দুৰ ফুটটো লৈ থাকিলে জুবিনদাক কাষতে পোৱা অনুভৱ কৰে বা আমি হ'লেও গৰিমা বৌক হিৰত সেন্দুৰ ফুটটো দেখাৰ লগে লগে আমি গৰিমা কি কয় জুবিনদাক জীৱিত অৱস্থাত থকা নিচিনা পাওঁ যিহে আছে সেই অনুভৱটো হয় আৰু তহঁতি উল্টা পোল্টাকে সমালোচনা কৰি আছ এইখিনি নকৰিবি এইখিনি নাপায় আৰু তহঁতি গৰিমা বৈয়ে যেতিয়া লাইভ আহিছিল লাইভ আহোঁতেও তহঁতি সমালোচনা কৰিছিল মই কৈ আছোঁ শুনক আৰু আপোনালোকক মই ভিডিঅ'টো শেষত কৈ আছোঁ আপোনালোকে ভিডিঅ'টো এৰি নিদিব গৰিমা বৌয়ে বৰ্তমান সময়ত এনে এটা সিদ্ধান্ত ল'লে সেই সিদ্ধান্তটো আপোনালোকে জানিবলৈ পাব গম পাব মই কৈ আছোঁ তো আপোনালোকে গৰিমা বৈয়ে যেতিয়া ফেচবুক লাইভ আহিছিল ফেচবুক লাইভ আহোঁতেও আপোনালোকে সমালোচনা কৰিলে মই কৈ আছোঁ আপোনালোকৰ শুনক সেই সময়ত জুবিনদা ছিংগাপুৰৰ পৰা অনাই নাই হ'লে সেইদিনা আনিব লৈছিলহে আৰু তেতিয়া এনেকুৱা হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছে অপ্ৰীতিকৰ সৃষ্টি হৈছিল মানে এটা মানে হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল কিছুমানে কিবা বটল দলিয়াইছিল বোলে কিবা মানে এনেকুৱা মানে হুলস্থূলীয়া পৰিৱেশৰ এটা সৃষ্টি হৈছিল আৰু তাতে কেইজনমান লোক আছিল সেই কেইজনমান লোকেই সেই পৰিস্থিতিটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে গৰিমা বৌক খুব সম্ভৱ মই মানে বিশেষ সূত্ৰে গম পাই কথাটো কৈছোঁ দেই বিশেষ সূত্ৰে গম পাইছিলোঁ আৰু সেই বিশেষ সূত্ৰে গম পাই মই কথাটো কৈছোঁ দেই তেতিয়া বোলে অপ্ৰীতিকৰ সৃষ্টি পৰিৱেশৰ সৃষ্টি হৈছিল হুলস্থূলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল আৰু সেই হুলস্থূলীয়া পৰিৱেশটো নিয়ন্ত্ৰণ কৰিবৰ কাৰণে গৰিমাবুক ফেচবুক লাইভ আহিবলৈ ক'লে আৰু ফেচবুক লাইভ আহি কওক যেন জুবিনদা আহি পোৱাহি নাই জুবিন দাক ভালদৰে বিদায় দিব লাগে কোনেও কাজিয়া নকৰিব এনেকুৱা ধৰণৰ কিছুমান কথা কৈছিল আৰু লগতে তাৰে এজন জুবিন গাৰ্গৰ প্ৰথম মেনেজাৰ কে মিটাল নেকি সেই মিটালে হয়তো এনেকৈ ক'লে যেন এই সিদ্ধাৰ্থৰ কথাও কৈ দিবলৈ ক'লে সিদ্ধাৰ্থৰ কথাও কৈ দিব ক'লে যেন সিদ্ধাৰ্থক একো নকৰিবলৈ বা শেষ শ্ৰদ্ধাঞ্জলিত দিবৰ কাৰণে সেই কথাটো কৈ দিলে আৰু গৰিমা বৌৱে কৈ দিলে আৰু সেই সময়ত গৰিমা বৌৱে কি ক'ব কি নক'ব মানে সেই সময়ত মানে এনেকুৱা এটা পৰি পৰিৱেশৰ সৃষ্টি হৈ থাকে এনেকুৱাই মানে নিজকে কেনেকুৱা লাগি থাকে এইটো কোনো ক'ব নাই যোনে যেনেধৰণে পৰিচালিত কৰিব তেনেকৈ পৰিচালিত হৈ যায় তো গৰীমা বৌ গাত কোনো দুখ নাই আপোনালোকে বহুত সমালোচনা কৰিলে বহুত বেয়া বেয়া মন্তব্য কৰিলে মই আপোনালোকক স্পষ্টীকৰণটো দিলোঁ তো এতিয়া গৰিমা বৌয়ে যেন সিদ্ধান্ত ল'লে এই সিদ্ধান্তটো কি মই কৰিলোঁ শুনক আচলতে গৰিমা বৌৱে লোৱা সিদ্ধান্তটো হ'ল এজেহাৰ লগতে ব'লে তাকে চা খাইছোঁ দেই গৰিমা বৌৱে লোৱা সিদ্ধান্তটো হ'ল এজেহাৰ গৰিমা বৰুৱে এজেহাৰ দিছে পৰিয়ালবৰ্গে এজেহাৰ দিছে যেন জুবিন গাৰ্গৰ লগত যি কাণ্ড হ'ল সেই কাণ্ডটোৰ ওপৰত তদন্ত কৰিবৰ কাৰণে দোষীক শাস্তি দিবৰ কাৰণে দোষীক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে এজেহাৰ দিলে আৰু এই সিদ্ধান্তটো এই যোনটো সিদ্ধান্ত ল'লে এই সিদ্ধান্তটোক চেলুট দিছোঁ আপোনালোকে কৈ আছিল একো মাত নেমাতে তদন্ত কৰিবলৈ নকয় এই সিদ্ধান্তটো ল'লে আপোনালোকৰ দৰে সমালোচনা কৰি থকা লোকসকলৰ দৰে নহয়তো যোনসকল সমালোচনা কৰিছিল সেই লোকসকলকহে কৈছোঁ দেই বাকী লোকসকলক কৰা নাই মানে যোনসকল লোকে সমালোচনা কৰি আছিল আপোনালোকৰ দৰে এইটো বিবেক নহয় ন গৰিমা বৌ ভগৱানৰ পত্নী হয় কেতিয়া কোন সময়ত কেনেকৈ কি কৰিব লাগে সকলোখিনি জানে আপোনালোকৰ আগত ক'লোঁ মই গৰিমা বৌৱে কি সিদ্ধান্ত ল'লে এই সিদ্ধান্তটোৰ কথা ক'লোঁ যেন এজেহাৰ দিছে এই সিদ্ধান্তটোক ভাল লাগিল জুবিনদাৰ ন্যায় পাবই লাগিব জুবিনদাৰ আত্মা শান্তি হ'বই লাগিব আমি সদায় মাত মাতি গৈ থাকিম অনাগত দিনলৈকে তো সিদ্ধান্তটো কি ল'লে আপোনালোকে নিশ্চয় বুজি পালে তো ভিডিঅ'টো ইমানখিনিয়ে আছিল ধন্যবাদ